হয় যোৱাকালি ইতিমধ্যে সুকলমে পাৰ হৈ গ'ল প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন আৰু এই মুহূৰ্তত আমি উপস্থিত আছো লখিমপুৰ লোকসভাৰ ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদানবোৰৰ সৈতে যিহেতু যোৱাকালি তেওঁ ইতিমধ্যে এই তেওঁৰ সমীপৰ যি বা ভোটকেন্দ্ৰটো ভোট প্ৰদান কৰিলে আৰু সমগ্ৰ দিনটোত তেওঁ বিভিন্ন সমষ্টিটোৰ বিভিন্ন চুকে কোণে ৰাইজৰ বা তেওঁলোকৰ কৰ্মকৰ্তা কাৰ্যকৰ্তাৰ সৈতে তেওঁ এই ব্যস্ত থাকিল আৰু এই মুহূৰ্তত যিহেতু আনুষ্ঠানিকভাৱে যিহেতু ভাৰতীয় নিৰ্বাচন আয়োগৰ যি বা তেওঁলোকৰ যি ৱেবছাইট তাতে ভোটাৰ ষ্টাউনত তাত ইতিমধ্যে বা প্ৰায় তেসত্তৰ শতাংশ ভোট মতদান কৰাৰ কথা উল্লেখ কৰা হৈছে আৰু প্ৰতিটো সমষ্টিতে ভোটদানৰ হাৰ যথেষ্টখিনি বৃদ্ধি হৈছে কাৰণ যোৱাকালিৰ দিনটোত যথেষ্ট বতৰ প্ৰতিকূল আছিল তাৰ মাজতো কিন্তু ভোটাৰ ৰাইজে যথেষ্ট সংখ্যক ৰাইজে ভোটাৰ ৰাইজে কিন্তু সেই প্ৰতিকূল বতৰখন নিয়চি ভোটদান কৰিবলৈ ওলাই অহা পৰিলক্ষিত হ'ল আৰু এই মুহূৰ্তত আমি যিহেতু প্ৰাৰ্থীগৰাকী আছে আমি তেখেতৰ পৰা পৰিমাণে জানিবলৈ চেষ্টা কৰিম কাৰণ তেওঁ ৰাইজৰ পৰা কেনেধৰণৰ আশা আপুনি আশা প্ৰকাশ কৰিছিলে যোৱাকালিটো দিনটোত আচলতে ভোট কিমান আপোনাৰ মতে আপুনি কিমান ভোট ভোট পূৰ্বৰ যোৱা বছৰ আছিলে আমাৰ আমি এইবাৰ লক্ষ্য এটা স্থিৰ কৰিছিলোঁ যে এইট্টি পাৰ্চেণ্ট মানে ভোটটো কাষ্টিং কৰাবৰ কাৰণে তৃণমূল পৰ্যায়ৰ কৰ্মীসকলক আমি আহ্বান জনাইছিলোঁ আৰু ঘৰে ঘৰে গৈ তাৰ কাৰণে কাম কৰিবৰ কাৰণেও কোৱা হৈছিলে কিন্তু যোৱাকালি আগবেলাও বৰষুণ দিলে পিছবেলাও বৰষুণ দিলে আৰু ডুমডুমা শদিয়াটো যথেষ্ট ধাৰাসাৰ বৰষুণ তাতো হ'ল সেইকাৰণে অলপ আমি ভবাতকৈ প্ৰায় চাৰে তিনি পাৰ্চেণ্টমান ভোট আমাক কমিলে এতিয়া ফাইনেলি আমাৰ লখিমপুৰ লোকসভা সমষ্টিটোত ছেভেণ্টি ছিক্স পইণ্ট থ্ৰী ছেভেন পাৰ্চেণ্ট কাষ্টিং হ'ল এইটো এটি হোৱা হ'লে খুবেই ভাল লাগিলেহেঁতেন কিন্তু ইমানটোলৈকে সম্ভৱ নহ'ল যি নহওক মই ৰাইজক ধন্যবাদ জনাইছোঁ তেওঁলোকে ইমান বেয়া বতৰতো ওলাই আহি যোৱাবাৰতকৈ এইবাৰ প্ৰায় চাৰে তিনি পাৰ্চেণ্ট ভোট আমাক এইবাৰ বেছিকৈ এইবাৰ ৰায়দান কৰিলে মই ৰাইজক ধন্যবাদ জনাইছোঁ জোনাই সমষ্টি আৰু বিশেষকৈ ঢকুৱাখানা সমষ্টিত তাতে যথেষ্ট বিধায়ক দুজনে বহুত কষ্ট কৰিছে তাতে মানে তেওঁলোকে মই আগদিনাখনৰ পৰাই মই কথা পাতিছিলোঁ যে পাৰ্চেণ্টেজটো বঢ়াব লাগে ইভেন মই ডুমডুমাত আশা কৰিছিলোঁ তথাপিতো ডুমডুমাত ৰূপেশ গোৱালা ডাঙৰীয়াই বহুত ট্ৰাই কৰিলে কিন্তু একেবাৰে প্ৰায় দুটা বজাৰ পৰা বৰষুণ জাক আহিলে যিটো সময়ত এইবাৰ মই চাইছোঁ যে ভোটৰ কাষ্টিঙৰ বেছি চেণ্টাৰবিলাকত পিছবেলা আহিছিলে মৰ্ণিঙত একদমেই কম আছিলে কেলৈ বিহু বিহু মেলা চাই ৰাতিপুৱা অলপমান দেৰিলৈকে শুইছে ৰাইজে এতিয়া মোৰ চেণ্টাৰটোত মই ৰাতিপুৱা যাওঁতে মানুহ নাছিলে কিন্তু সন্ধিয়ালৈকে তাতে একদম কিয় কৰি আছিল গতিকে সেইটো সময়ত বৰষুণ জাকে ডুমডুমাত অলপমান ব্যাঘাত জন্মালে নহ'লে ডুমডুমাত আৰু অলপ বা শদিয়াত আৰু অলপ ভাল হ'লহেঁতেন তো সেইকাৰণে শদিয়াটো ঠিক একেই হ'ল বৰষুণৰ প্ৰভাৱ এটা পৰিলে পিছবেলালৈ চেষ্টা বলিন চেতিয়া ডাঙৰীয়া আৰু আমাৰ ৰূপেশ গৰ্লা ডাঙৰীয়াও চেষ্টা কৰিছিলে মানৱ ডেকাও যথেষ্ট চেষ্টা কৰিছিলে গতিকে চবেই চেষ্টাটো নকৰা ধৰক কৰিছিলে যিখিনি ভোটৰে আচলতে যিমানখিনি সংখ্যক ভোট যে ভোট আচলতে মতদান হ'ল সেই মতদানৰ পিছত আপোনাৰ আপুনি কিমান এনে আশা কৰিছে বা চাওক এখিনি সদায় ভোট থাকে বাই ডিফল্ট তেওঁলোকে ভোট দিয়ে এইটো কেতিয়াবা কেতিয়াবা খুব চিনাপৰিচয় মানুহেও ৰায়দানৰ সময়ত নিগেটিভ ভোটত তেওঁলোকে ৰায়দান কৰে তাৰ বিভিন্ন ধৰণৰ কাৰণ আছে মই ইমান এনালিচিছ কৰিব নাযাওঁ কিন্তু আমি এই নিৰ্বাচনবিলাকত লক্ষ্য কৰোঁ যে কিয় ভোটটো নিগেটিভ গ'ল বা এইখিনি ভোট আমাৰ কেনেকৈ আহিলে যিটো আমি আশা কৰা নাছিলোঁ এই ধৰণৰ এটা সমিলমিলৰ মানে ৰিজাল্ট এটা ফাইনেলি ওলায়গৈ ক'ৰবাত আমি আশা কৰা নাছিলোঁ তাতো আমাৰ ভোট ভাল হয় ক'ৰবাত বেছি আশা কৰিছিলোঁ তাতো আমাৰ অকণমান নিগেটিভ হয় তো এই ধৰণৰ কাৰণবিলাক থাকে কেতিয়াবা ব্যক্তিগতভাৱে মোক বেয়া পায় কেতিয়াবা আকৌ তাত দলৰ কৰ্মীজনৰ লগত কাৰোবাৰ আহি যোৰা নিমিলে তো এনেকুৱা মানে বহুত হিচাপ নিকাচ থাকে তো তেনেধৰণেও প্ৰায় এটা পাৰ্চেণ্টেজ ভোট সদায় মানে মানে বিপক্ষে গুচি যায়